আপোনালোকে এই মেলাখনত আহক আৰু আমিও চাব আহিলোঁ আৰু মোৰ লগে লগে আপোনালোকেও মেলাখন চাব আৰু মই আপোনালোকক প্ৰত্যেকটো বস্তু আপোনালোকক মই দেখাই আছোঁ আৰু মই ভিতৰলৈ সোমাই যাম এই মেলাখনৰ ভিতৰত সোমাই যাম গান্ধী ফিল্ডত মেলাখন হৈছে বৰ্তমান আৰু বহুত দিনৰ পিছত আহিছে মেলাখন আৰু আমি বহুত ভাল পালোঁ চাই পেলাই আৰু আপোনালোকে অহা বছৰ আহিব যিখিনি অহা নাই প্ৰত্যেক বছৰতে আহিবই আৰু শেষত মই ভিতৰলৈ সোমাই গৈ আছোঁ আপোনালোকে মোৰ পিছতে আপোনালোকে চাব পাৰিব মই গোটেই মেলাখন দেখাম বাৰু শেষত আপোনালোকে কেনেকুৱা পালে মোক জনাবচোন আৰু নেক্সট বছৰ আকৌ আহিব এবছৰ বহুত ভাল লাগিলে বহুত মনোৰঞ্জন দিলে আৰু নোচোৱাখিনিও আপোনালোকে মোৰ ভিডিঅ'টো জৰিয়তে চাব পাৰিব আৰু কেনেকুৱা পালে মোক জনাবচোন গাইজ মোৰ গাটো বহুত বেয়া আছিলে তাৰ মাজতে মই আপোনালোকৰ কাৰণেই গৈছোঁ বা ভিডিঅ'টো কৰিম বুলি গৈছোঁ চাইছোঁ আৰু শেষত আপোনালোকে মোক বহুত মৰম দিছে আৰু প্ৰত্যেকটো বস্তু আপোনালোকক মই দেখাই যাম আৰু কেনেকুৱা পালে মোক শেষত জনাব আৰু নোহোৱাখিনিও আপোনালোকে আহিব পাৰে 27লৈ আপোনাৰ মেলাখন থাকিব আৰু তাৰপিছত ভাঙি দিব আকৌ নেক্সট বছৰ আহিব মই সুধিছিলোঁ তেওঁলোকে আকৌ নেক্সট বছৰ আহিব আৰু নেক্সট বছৰ আপোনালোকে আহক বহুত ভাল লাগিলে আৰু শেষত আপোনালোকক মই ধন্যবাদ জ্ঞাপন কৰিলোঁ মোৰ ৰেচিপি ব্লগলৈ আহিব আপোনালোকে মোক লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব যিখিনি মোক কৰা নাই নতুন ভিউৱাৰ্ছ আৰু মই জনালোঁ আপোনালোকক ভিডিঅ'টো মই দেখাব পাই বহুত আনন্দিত আৰু কেনেকুৱা পালে মোক জনাবচোন গাইজ শেষত মোৰ ধন্যবাদ থাকিল আপোনালোক সমূহ অসমবাসীলৈ মোৰ ধন্যবাদ থাকিল থেংক ইউ ছ' মাছ